আকৌ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই এটা একেবাৰে সহজ ভেজ চপৰ ৰেচিপি লৈ আহিছোঁ। তাৰ কাৰণে মই কেৰাহীত মিঠাতেল দি অলপ পিঁয়াজ দি লৈছোঁ। পিঁয়াজখিনি অলপ ভজা হোৱাৰ পিছত তাৰপিছত অলপ কেঁচা জলকীয়া কেইটামান দিছোঁ আৰু কাটি লোৱা গাজৰ দিছোঁ, একেবাৰে সৰু সৰুকৈ কাটি লোৱা গাজৰ দিছোঁ, বিট দিছোঁ আৰু একেবাৰে কম ইনগ্ৰেডিয়েণ্টৰে মই খুব ধুনীয়া চপ বনাম। আৰু ইয়াত লগে লগে মই নিমখো দি দিছোঁ, তেতিয়া সিজিও যাব। আদা নহৰুৰ পেষ্ট দিছোঁ, জলকীয়াৰ পেষ্ট দিছোঁ, হালধি দিছোঁ, জিৰা ধনিয়াৰ গুড়া দিছোঁ আৰু অলপ হেৰি দিছোঁ, এই আমচুৰ দিছোঁ। অলপ টেঙাটো হৈ থাকিলে ভাল লাগে আৰু আমচুৰ যদি নাথাকে অলপ নেমু চেপিও দিব পাৰে। আৰু ইয়াত দিছোঁ মই অলপ চয়া চচ। চয়া চচ দিলে তাৰ ফ্লেভাৰটো খুব ধুনীয়া আহে আৰু একেবাৰে ষ্ট্ৰীট ফুডৰ নিচিনা হৈ যায়। খুবেই ভাল লাগে চয়া চচটো দিলে। আৰু এতিয়া এইখিনি মই অলপ ঢাকি পেলাই থৈ দিম, তেতিয়া ভিতৰটো অলপ সিজি যাব। আৰু ইয়াত দিছোঁ মই অলপ সৰহীয়াকৈ পিঁয়াজৰ পাত। পিঁয়াজৰ পাতটো দিলেও খুব ভাল লাগে। দি পেলাই আকৌ অলপ মই ঢাকি পেলাই থ'ম, কাৰণ পিঁয়াজৰ পাতটো অলপ সিজিব লাগিব, নহ'লে পিছত খাওঁতে ভিতৰত বেয়া লাগিব। আৰু এতিয়া মই ইয়াত দি দিছোঁ আলু, বইল কৰি লোৱা আলুখিনি ইয়াত পূৰা মেছ কৰি দি দিছোঁ। আৰু এতিয়া দি দিছোঁ মই ধনিয়া পাত। ধনিয়া পাত যদি নাথাকে তেতিয়াহ'লে কচুৰি মেথিও দিব পাৰে, যিটো আপোনালোকৰ পচন্দ সেইটো ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া এইখিনি খুব ভালকৈ মই চামুচেৰে ভাঙি ল'ম আৰু অলপ দেৰি মই ভালকৈ লৰাই লৈছোঁ। মৎস্যখিনি শুকাই যোৱাৰ পিছত তাৰপিছত মই সেইখিনি নমাই ল'ম। আৰু এতিয়া নমাই পেলাই মই ঠাণ্ডা কৰি ল'ম, কাৰণ যিহেতু মই লাডু বনাব ইমান গৰম নোৱাৰি, আৰু ঠাণ্ডা হ'লে অলপ বস্তুটো টান হৈ যাব। আৰু যদি পায় অলপ ঢিলা হৈ আছে ফ্ৰিজত থৈ দিব, পূৰা টান হৈ যাব। আৰু এতিয়া চাওক এইখিনি মোৰ পাৰফেক্ট হয়। মই ফ্ৰিজত থোৱা নাই, অলপ ফেনৰ তলত থৈ দিছিলোঁ, পূৰা টান হৈ গ'ল। আৰু এতিয়া এই ধৰণে মই এটা চপ শ্বেপটো দি লৈছোঁ, বা চেপেটাও বনাব পাৰে। আৰু যদি আপোনালোকে কম তেলত খায় তেতিয়াহ'লে কিন্তু অলপ চেপেটা কৰি ল'ব, তেতিয়া কম তেলত দি পেলাই শ্বেলো ফ্ৰাই কৰিব পাৰে। মই কিন্তু আজি ডিপ তেলত বনাম, সেইকাৰণে মই এই ধৰণে অলপ গোল গোল বনাই লৈছোঁ। আৰু এতিয়া চাওকচোন গোটেইখিনি বনোৱা হৈ গ'ল, দেখিছে নহয় ইমান সহজ হয়। গোটেইখিনি বনোৱা হৈ গ'ল। এতিয়া ইয়াতে এইখিনি মই এটা কণী লৈছোঁ, আৰু আপোনালোকে যদি কণী দিব নিবিচাৰে তেতিয়াহ'লে অলপ ময়দা বা কৰ্ণফ্ল'ৰ দি পেলাই এটা চিলাৰী বনাই ল'ব। আৰু ইয়াত মই লৈছোঁ ব্ৰেড ক্ৰাম্বছ। ব্ৰেডখিনি মই গুড়ি কৰি পেলাই অলপ ভালকৈ কেৰাহীত ভাজি লৈছোঁ, আৰু পূৰা হেৰি হৈ গ'ল। আৰু এতিয়া এইটো মই হেৰিত ডিপ কৰি পেলাই, কণীত ডিপ কৰি আৰু লগে লগে ব্ৰেড ক্ৰাম্বখিনি এই ধৰণে দি ল'ম। দি পেলাই অলপ হাতেৰে আৰু অলপ প্ৰেছ কৰি দিব, তেতিয়া ব্ৰেড ক্ৰাম্বছখিনি খুব ভালকৈ এইখিনি লাগি যাবগৈ। আৰু যদি আৰু অলপ বেছি ক্ৰিস্পি বিচাৰে তেতিয়াহ'লে ডাবুল ডিপ কৰি পেলাই আৰু আকৌ ব্ৰেড ক্ৰাম্ব লগাই দিব, তেতিয়া পূৰা ধুনীয়া আৰু বেছি ক্ৰিস্পি হৈ যায়। আৰু মই কৰা নাই, মই অকল এবাৰহে ডিপ কৰিছোঁ। আৰু এতিয়া এই ধৰণে মই গোটেইখিনি বনাই ল'ম, আৰু অলপ বনাই পেলাই অলপ দেৰি থৈ দিব, তেতিয়া কি হ'ব ভালকৈ, নহ'লে আকৌ তেলত দিয়াৰ লগে লগে গোটেইখিনি তেলতে হেৰি হৈ যাব, ওলাই যাবগৈ। সেইকাৰণে অলপ দি পেলাই অলপ ভালকৈ হাতেৰে হেঁচি ল'ব, অলপ দেৰি থৈ দিব, তাৰপিছত এইখিনি ফ্ৰাই কৰিব। চাওকচোন কিমান ধুনীয়া হৈছে, বজাৰৰ দৰেই, বজাৰতকৈ আৰু ভাল হৈছে, যিহেতু আমি হেল্ডিভাৱে বনাইছোঁ। খালি এটা কথা, যদি কম তেল খাব বিচাৰে তেতিয়াহ'লে এই ধৰণে গোল নাৰাখিব, অলপ চেপেটা কৰি দিব আৰু শ্বেলো ফ্ৰাই কৰিব পাৰে, তেতিয়াও খুব ভাল লাগিব, কাৰণ গোটেই বস্তুখিনি সিজাই হয়। আৰু চাওকচোন গধূলি বা আলহী আহিলেও বনাব পাৰে। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা শ্বেয়াৰ কৰি দিব আৰু এটা লাইক কৰি দিব। আৰু এতিয়া মই হেৰিৰ লগত পৰিৱেশন কৰিছোঁ, আৰু এটা ভাঙি পেলাই দেখুৱাম কেনেকুৱা হৈছে। আৰু চাওকচোন এটা ভাঙি পেলাই মই দেখুৱাইছোঁ, ইমান ধুনীয়া হৈছে খাবলৈ। আপোনালোকে এবাৰ বনাই চাবচোন, খুব সহজ হয়।